হেৰি হাত দঙানে নলগা ঐৰা হাতখন আজিলৈকে ব্যৱহাৰ নকৰা অগ্ৰপন্থী কোনো বিহাৰ ৰাজস্থানো নহয় সেয়া হ'ল পৱন এলেঙৰ তুমি যদি এতিয়া টেটৰ মাষ্টৰনি কৰা তোমাৰ চাকৰি কিমান দূৰত হ'ব তুমি থাকিবা তাত মই থাকিম ইয়াত তোমাক মই কেনেকৈ আঁতৰাই পঠিয়াও কোৱা তোমাক এৰি মই কেনেকৈ থাকিম বাৰু ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।